Welcome back to my channel. আপোনালোক সকলোকে মই চ্যানেললৈ পুনৰবাৰ স্বাগতম জনালো। বজাৰলৈ বুলি উলাহিলো আৰু এতিয়া তাৰ পিছত কলেজ যাম। মোৰ লগত আছে মনিষা আৰু ইফালে গৰি। কিবা কিনিব বোলে সিহঁতে। চাওঁ কি কিনে এতিয়া। তো এফালে আমি এতিয়া ভুটীয়া মাৰ্কেট পালোহি। চাওঁ এতিয়া কি কি পাওঁ ইয়াত। মোক এৰি নাযাবি ৰ। এতিয়া চাইছে চুৱেটাৰ গৰি একো নোলোৱা কেলে লাজ কৰিছা? এনেইতো লাজ নকৰা ইমান। মৰমতে মানুহে হাঁহে নেকি? আমাৰ গৰিয়ে মৰমতে হাঁহে। চাওঁ গৰি মুখখন দেখাই দিয়া নাই কোনোবাৰ। এফালেও আছে, এফালে গৰি। আমি বহি আছো এতিয়া। এফালে কিনি আছে, এফালে বাইদেউ চুৱেটাৰ লাগিছিলে। আপুনি ফ্ৰীত দিব যদি কওক। এইফালে আমাৰ মনিষাই চুৱেটাৰ কিনিলে। নলওঁ বুলি ভাবিছিলোঁ যিহেতু এবাৰ ইমান এটা ঠাণ্ডা পৰা নাই, কিন্তু লৈ ললো আৰু। কাৰণ বতৰ মানুহ কোন কেতিয়া সলনি হৈ যায় ক'ব নোৱাৰি। অ' এতিয়া লৈ ল'লোঁ। আমি লৈ লোৱাৰ পিছত এতিয়া কলেজলৈ গৈ আছোঁ। দেৰি হ'ব নহ'লে, আৰু আধা ঘণ্টা আছে। আধা ঘণ্টামানত কলেজ পাই যামগৈ। চ' এতিয়া গৈ থাকোঁ, কলেজ পাই দেখাই আছোঁ। আমি এতিয়া পালোহি বৰ্তমান ৰাস্তা পাৰ হৈছো। পালোহি চবেই এফালে এনেকে ৰৈ আছে। এফালে ভূমিত্ৰা আৰু অৰ্চনাই বাই বাই দিলে। এইফালে সোণালী ভণ্টি হ'ব। থেংক ইউ। কলেজৰ এডমিনিষ্ট্ৰেটিভ ব্লক আৰু এইফালে আমাৰ কলেজৰ গলিটো। মহাৰাণীকেইজনী আহি আছে। মোৰ কাৰণে ৰৈ আছিলে চবে, মই আহিম যে আৰু। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই। মেৰিনা গগৈ বুলি আছে এইটো হোষ্টেলটো। এইটো আমাৰ ছেকেণ্ড ব্লগ। এইটো অফ ক্লাছ আৰু এইটো গোটেইটো। এইফালে আমাৰ কলেজ। এইটো ছায়েন্সৰ বিল্ডিং, এইটো আৰ্টছৰ বিল্ডিং। ওপৰৰ পৰা আমি তললৈ সেনেকে ওপৰত চবকে চাই থাকোঁ। ইয়াত আমি চিঙৰা খাবলৈ আহোঁ। এই চিঙৰা খোলাই আছে আজি কেণ্টিন। এইফালে আমাৰ কলেজ। হাইলাইট কৰিলে পথাৰ। সোণালীয়ে ফটো মাৰি আছে, তাই লাজ কৰিছে কিন্তু দেই। এইফালে এনেকে চবে বহি আছে। এইটো ক্লাছ আজি আমি য'ত আমাৰ হ'ব কিবা। এইফালে আজি বোলে চবকে প্ৰাইজ দিব।
কাক দিব জানো তাহলে আমি নদীও দেখি পাও এফালে উপর মানে উপর নয় তলত এফালে নদী আর এফালে পালি গিজনি বাই বাই দিয়েছে এ আমার জুনিয়র দেবস্মিতা খুশি আর তৃষ্ণা আর পালি রাখ চিন না পাও কোনোয় ওলাই পড়ি যাবি গৈ থাকো আমার খতম হয়ে গেল বিদায় আর যি কারণে আসছিল আমার মানে হয়ে গেল তো আমি তা গৈ থাকো ঘর কলেজখন দেখাব নোৱাৰিলোঁ যিহেতু তো এইখিনিয়ে দেখাইছোঁ এইখিনি যিমানখিনি পাৰিলোঁ আজি কাৰণে তাই যি ট্ৰফি পালে বুলি একদম বহুত খুচ হেৰি ট্ৰফি পালে কাৰণে বহুত খুচ ময়ো পালোঁ ময়ো পালোঁ এতিয়া আছে দি ঘৰ যাবা এতিয়া বাই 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 ভিডিওটো ইমানেই আছিল ভাল লাগিলে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আকৌ লগ পাম নতুন এটি ভিডিঅ' লৈ আজিলৈ ইমানেই থেংক ইউ বাই বাই।